Hello everyone, apnalok sokkoluke mor YouTube channel aru Facebook page Tanmoy Dakale punor baro babe swagatam janaisu. Asha korisu apnalok sokole bhale kukhole ase aru aji bohudinor murat eta video loi pelai ahisu. Majote bohut gap pori ase karon kichu hongkoke jane kichu hongkoke na jane je mor porikha soli ase aru jar karone video bilak enake bunua hoa nai okoman gap porise porikha to he hoar bisat nichcha apnalok regular basis at video dibole chesta kori jam jehetuke notunke ekon fieldat ahisu otike bahut khetrot samoy lagi jay editing ot iman bhalke ko jana hoa nai aru video banaute okoman kheli meli srishti hoy ketiaba to samoy lagi jay aru he samoy tu manage korar okoman okubidha hoar karone porikhar ke din moy video enake banabo para nai tathapi eta duta patal patal ke di asu baru apnaloke sai jabo video tu aru ajir video tu hobole goi ase abegor uporot abege manuha ki koribo pare abegor karone manuhe ki koribo pare etia moy college jam aji robibar তথাপি মই আজি কলেজ যাম কিন্তু কলেজ বন্ধ বন্ধ যদি মই আজি কলেজত যাম আরে কেনা কি চাতে হো কিয় যাম কি কারণত যাম আপোনালোকক দেখুৱাই যাম আপোনালকে ভিডিওটো হেখলৈকে চাব বুলি আশা কৰিছো আৰু ভিডিওটো মৰম দিব আপোনালকে শেয়ার কৰিব বলক এটা ভিডিওটো আৰম্ভ কৰো আহি আহি পালোহি ভট্টদেৱ বিশ্ববিদ্যালয় যিখন আমি বজালি কলেজ বুলিয়ে মুখত আহি থাকে আৰু বজালি কলেজখনেই হ'ল আমাৰ আবেগ অলপতে আপোনালোকক কৈ উঠিছিল যে আবেগৰ বাবে আজি ভিডিওটো হৈছে আৰু এই আবেগটোৱে হ'ল আমাৰ বজালি কলেজ এই সৌহটো সোমোৱাৰ লগে লগে কেনেকুৱা এটা মনটো ভাল লাগি যায় বুজাব নোৱাৰো এইটো ৰাস্তাৰে আমি 5 বছৰ হাজা কৰিছো 5 বছৰত দুটা ডিগ্ৰী লোৱাটোকে নুবুজায় এই কলেজখনৰ পৰা বহুত জ্ঞান পাইছো অভিজ্ঞতা হৈছে এবিলা ভাষাৰে বুজাব নোৱাৰো যিহকলে ইয়াৰ পৰা পাস কৰি ওলাই গৈছে বা ইয়াতে পঢ়ি আছে তেওঁলোকে হয়তো ভালদৰে বুজি পাব যে এই বজালি কলেজখন আমাৰ কাৰণে কি আৰু মইতো আগৰ ভিডিঅ'ত কৈছো যে মই ডিগ্ৰী বজালি কলেজৰ পৰা কৰিছো আৰু যেতিয়া মাষ্টাৰ ডিগ্ৰী কৰিছিলো তেতিয়া ভট্টদেৱ বিশ্ববিদ্যালয়লৈকে উন্নীতকৰণ কৰা হৈছিল আৰু এইফালেতো হৈছে কেন্টিনখনে আমাৰ কেন্টিনৰ এই পৰিবেশটো কিতিয়াও নাপাহৰো কেন্টিনতো গৈছিলো আমি ঠিক সন্মুখতে এখন কাদম্বৰি বুলি চাহৰ দোকান আছিল যিখনত আমি ক্লাছ অফ পালে চাহ খাব যাওঁ আৰু ডিগ্ৰী টাইমত বেছিকৈ হৈছিলেতো কাৰণ মাষ্টাৰ ডিগ্ৰীত আমি ইমান বেছি অফ পোৱা নাছিলোঁ আজি এইবিলাক মনত পৰি গৈছে মই আহি থাকোঁ তথাপি আজি অকণমান কিবা এটা স্মৃতি ৰোমন্থন কৰাৰ নিচিনাখনেই হৈছে যিসকলে ৰিচেণ্টলি পাছ কৰি ওলাই গৈছে তেওঁলোকৰ কাৰণে কেম্পাছটো ইমান একো চেঞ্জ হোৱা নাই কিন্তু যিসকলে বহু বছৰ আগতে ইয়াৰ পৰা ওলাই গৈছে পাছ কৰি পেলাই তেওঁলোকৰ কাৰণে বহুত নতুন হৈছে এই এটা নতুন বিল্ডিং এটা হৈছে আমাৰ কেম্পাছত কিমান ধুনীয়া ভিউ এটা আহিছে আৰু ইয়াত ধুনীয়াকৈ গছ গছনি ৰুইছে ভাল লাগিছে পৰিৱেশটো সাংঘাটিক ভাল লগা হৈ গৈ আছে দিনক দিনে আৰু বলকচোন ভিতৰলৈকে যাওঁ এইটো হ'ল ছায়েন্স ব্লকটো ছায়েন্স বিল্ডিং ইয়াতে আগতে আছিল আমাৰ আগতে ডিপাৰ্টমেণ্ট জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্টটো ইয়াতে আছিল কিন্তু এতিয়া সেইফালে বয়েজ হোষ্টেলৰ ফালে নিছে আজিকালি বয়েজ হোষ্টেলটো নাই এতিয়া আৰু ইয়াৰ পৰা তালৈকে নিছে ইয়াতে এতিয়া কিবা বনাইছে মই গম নাপাওঁ নে একো নাইয়ে চাগে গম নাপাওঁ পৰীক্ষাবিলাক ইয়াতে হৈছিল আগতে সেইফালে এইটো আৰ্টছ ব্লক আছিলে তাত এতিয়া অফিচ বনিছে অফিচ হৈছে আপোনালোকক এবাৰ আৰ্টছ ব্লকটো দেখুৱাই লৈ আহোঁ ঘৰটো খুব ধুনীয়া লগা হৈছে আজিকালি আগতে সেই পুৰণা টাইপতে আছিল তথাপি আমাৰ আবেগখিনি কিন্তু তাতেই জড়িত হৈ আছে আৰু এতিয়া যদিও বদলি গৈছে গোটেইখিনি কিন্তু আমাৰ ভাল লাগে কিবা এটা আজি কোনো মানুহ নাই ছানডে বন্ধ হৈ আছে আৰু এইটো হ'ল আমাৰ আৰ্টছ ব্লকটো এতিয়া চেঞ্জ হৈ গৈছে টোটেলি চেঞ্জ হৈ গৈছে সেইফালে আছে পুখুৰীটো অঁ পুখুৰীৰ পাৰ চাফা কৰি আছে চাগে এডমিনিষ্ট্ৰেটিভ ব্লক কৰিছে এইটো ধুনীয়া এটা পৰিৱেশ আৰু মই এইখিনিতে কওঁ কি আজি আমি ইয়াতে আহিছোঁ কিয় মানে মই আহিছোঁ আৰু বাকীখিনি আহিছে অলৰেডি ভিতৰত আছে তেওঁলোকে আজি আমি আহিছোঁ কিয় আমাৰ জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্টটো এলুমিনি মিট এখন
আয়োজন করা হয়েছে প্রায় নভেম্বর মাহ মানত হব সাগে লুমিনি মিটখন আর তার কিবা কিবি সরুসুরা কাম আমি আগবাইছো অলরেডি বহুতে কাম করে আছে আমিও লাগি আছো তার কারণে আজ এখন মিটিং অনুষ্ঠিত করা হয়েছে যিখিনি দায়িত্ব থাকা মানুষ আছে লগ হয়ে পেলায় আর ওসরে পাজরে যিমানখিনি আহিব পৰা আছে আর আগতে আমি যিমানখিনি মিটিং করেছিল সকলবিলাক অফলাইন আছিল সরি অনলাইন আছিল আমি গুগল মিটৰ সহায়ত কথা পাতি পেলায় প্ল্যানিংবিলাক করেছিল কিন্তু এতিয়া আমি যিমানখিনি কাম আগবাড়ি গোল এখন অফলাইন মিটিংৰ প্রয়োজন হয়েছে তার কারণে বহু দূর দূরের পৰা মানুষ আছে লক্ষিমপুরের পৰা এজন ব্যক্তি আহিছে আপনার পারিলে মানে চিনাকি করাই দিম এইবিলাক মানে আবেগর কারণে আহিছে আসলে বহুতে বুঝি পাব বা বহুতে বুঝি নাপাবও পারে যে কিয়নো আহিব লাগে বা কি কি দরকার আহা তো নিজের কাম এড়ি পেলায় কিন্তু আহিছে যে সেইটাই হল আবেগ আর মোর পরীক্ষা চলি আছে আপনার কইসু কালি মোর পরীক্ষা আছে তথাপি আজি মই আহিছো সব আহি গেছে আর এইবিলাক চেঞ্জ হয়ে গেছে টোটেলি চেঞ্জ নতুনকে কাম চলি আছে ইয়াতে আর এইফালে এনেকা চলি আছে কামবিলাক এতিয়া মিটিংখন হবলৈ গৈ আছে আমার ডিজিটাল সেমিনার হলত যেটো আছে আমার লাইব্রেরির উপরত আর তালেকে গৈ আছো কোন কোনবা মানুহ আহিছে না জানো দুটা বজাৰ পৰা আছে মিটিংখন আর আজি ভাল লাগিব বহুত পুরোনা মানুষ লগ পাম যিসকলে জিওগ্রাফি ডিপার্টমেন্টৰ পৰা ওলাই গৈছে পাস করে পেলায় এতিয়া প্রতিষ্ঠিত এজন একজন ব্যক্তি আর লগ পাম সারহত থাকিব আমার ডিপার্টমেন্টর সারহত থাকিব এক্স স্টুডেন্টবিলাক আহিব প্রেজেন্ট স্টুডেন্টবিলাক আহিব চাওসুন আর সেইটো হল আমার বিল্ডিংটো যত আমার মিটিংখন হব দৃশ্যটা খুব ধুনীয়া হয়েছে গছ গছনিরে ভরা ক্যাম্পাস এইটো হল আমার লাইব্রেরি কাম ইনফরমেশন সেন্টার তার উপর আছে অসমীয়া বিভাগটো আছে পলিটিক্যাল সায়েন্স আছে আইডলর অধ্যয়ন কেন্দ্র বিলাক আছে এতে হব আমার মিটিংখন অসমীয়া বিভাগের ওয়াল ম্যাগাজিন ইয়াতে লিখি উলিয়াইছে মজা লাগিছে মজা চটর হাল বারণি বঢ়িয়া লাগিছে সেকেন্ড ফ্লোর যাব লাগিব ব্লক সেকেন্ড ফ্লোরলৈকে যাওঁ এয়া আহি পালো কনফারেন্স হল আর কেজনমান ব্যক্তি আহি পাইছে আর ম্যানেজমেন্টের মানুষখিনিতো আহিছে ময়ও আহি পালো লাহে লাহে আটাইবিলাক মানুহ আহিব আর মিটিংখন আরম্ভ হব আপনাদের দেখুৱাই যাম ভিডিওতে শেষলৈকে চাব বলে আশা করলো আমার ডিপার্টমেন্টের এইচওডি স্যার শরৎচন্দ্র তালুকদার স্যার সকলে চিনি পায় স্যার আহি পেলায় কামত লাগি গৈছে কিবা লিখি আছে আর মই অকমান রেস্ট ললো প্রথমতে খুব গরম লাগিছে লাহেকে কামত ধরিম কিবা কিবি কাম নিশ্চয় আছে বহুদিনের মূরত হয়তো কনফারেন্স হলটো খোলা হয়েছে যার বাবে অকমান পরিপাতি করার প্রয়োজন আছিল আর চম্পকদায় অলরেডি টেবিলবিলাক সাফা করে আছে মুছি আছে আর মই চম্পকদাক অকমান হেল্প করলো চকিবিলাক ঠিকঠাক করে থাক যেহেতু অকলে বহুত সময় করিয়ে আছে কামখিনি অকমান সহায় করে দিলে ভালো লাগে আর ডিপার্টমেন্টের কারণে কামখিনি করব পালে নিজেরও ভাল লাগে আজির ভিডিওটি কেউ আরম্ভ করছো আপনার নিশ্চয় গমে পাইছে যে আমি বজালি কলেজের জিওগ্রাফি ডিপার্টমেন্টর এলুমিনি মিট সম্পর্কে এখন আলোচনাত লগ হয়েছো গোটেকজন আর ইয়ারে সভাপতি আছে সদস্য বিভিন্ন কামত লাগি আছে তথাপি কামৰ পৰা অকমান আঁতরাই আনি পেলাই মই আপনার জানাব বিচাৰিছো যে আসলে কি হয় কি এনেকৈ পাতিম কেতিয়া হব কি কি অনুষ্ঠান থাকিব আর সেই সম্পর্কে আমার স্যার আছে সঞ্জীব দা আছে জানাব আমার পট্টদেৱ বিশ্ববিদ্যালয় তথা পুরনি বজালি মহাবিদ্যালয় এখন ঐতিহ্যমণ্ডিত নামনি শিক্ষানুষ্ঠান আর এই অনুষ্ঠানট আমি এই এই বছর প্রথমবারের কারণে ভূগোল বিজ্ঞান বিভাগের এলুমিনি মিট এখন নপুরনি সতীর্থ সম্মিলন এখন অনুষ্ঠিত করবলে আগবাড়িছো অহা নভেম্বর মাহর 4 আর 5 তারিখত এই অনুষ্ঠান অনুষ্ঠিত হব আজি আমার সাধারণ সভা এখন আছে তো আমি ইয়াতে করেছি যে 1955 চনত বজালি মহাবিদ্যালয় স্থাপন হয়েছিল আর পরবর্তী সময়ত এই বজালি মহাবিদ্যালয় গিয়ে পেলায় ভট্টদেৱ বিশ্ববিদ্যালয়লৈ উন্নীত হল আমি ইয়াত চেষ্টা করছো 1955 চনের 2023 চনলৈ যিমানখিনি লড়া ছোৱালী ভট্টদেৱ বিশ্ববিদ্যালয় হোক বা পুরনি বজালি মহাবিদ্যালয় ভূগোল বিজ্ঞান বিভাগের পাস করে ওলাই গল বা এতিয়াও অধ্যয়ন করেছে এই গোটেইখিনি লড়া ছোৱালীক একত্রিত করে একটা অনুষ্ঠান আয়োজনের আমি প্রয়াস করছো
আৰু নবম্বৰ অলৰেডি কৈছো আপোনালোকক যে অহা নবেম্বৰ মাহৰ 4 আৰু 5 তাৰিখত এই অনুষ্ঠান অনুষ্ঠিত হ'ব লগতে এই অনুষ্ঠানত আমি এখন স্মৰণিকাও প্ৰকাশ কৰিম গতিকে আমি আপোনালোকক অনুৰোধ জনাইছো যাতে আমাৰ বিশ্ববিদ্যালয়ৰে হওক বা পুৰণি বজালি মহাবিদ্যালয়ৰে হওক যিমানখিনি প্ৰাক্তন ছাত্ৰ-ছাত্ৰী আছে সকলোকে আমি আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো আমাৰ লগত যোগাযোগ কৰিব আমাৰ ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিব আৰু আমি আশা ৰাখিছো আপোনালোক সকলোৰে সহযোগত আমি এটা অতি সৰ্বাংগ সুন্দৰ আৰু এটা একক আৰু অনন্য অনুষ্ঠান এটা অনুষ্ঠিত কৰিবলৈ সমৰ্থ হ'ম এতিয়া আমি সঞ্জীৱ দা সুধিব বিচাৰিছোঁ যে এলুমিনি মিট সম্পৰ্কে আমি যি আয়োজন কৰি আহিছোঁ সেই ক্ষেত্ৰত আপুনি কি ক'ব ইতিমধ্যে আমাৰ মিণ্টু কলিতা জনাই ইতিমধ্যে গোটেইখিনি কথাখিনি ক'লে যে এলুমিনি মিটখন যিটো আমাৰ 1950 হ'ব পৰা যিহেতু বজালি কলেজৰ এষ্টাব্লিছ হৈছিল আৰু সেই সময়ৰ পিছত আমাৰ কি হৈছিল প্ৰথমতে আমাৰ যে ইউ জি ভাগটো ষ্টাৰ্ট হৈছিল ভূগোল বিজ্ঞানত তাৰপিছত আমি পৰ্যায়ক্ৰমে পি জি বিভাগলৈ গ'লোঁ উন্নীত হ'লোঁ আৰু 1985 হৈছিল সেইটো গতিকে এই যে 1950 পৰা যি আচলতে 2023 চনলৈকে যিটো যাত্ৰা এই যাত্ৰাত হয়তো আমি মই 2017 চনত পাছ আউট হৈছোঁ মিণ্টু দা হয়তো আগতে হৈছে তুমি হয়তো তাৰ পিছত হৈছা এনেকৈ আচলতে যাত্ৰা এটা চলি গৈ আছে কিন্তু আমি হয়তো আমাৰ যিখিনি আগৰ যিখিনি আচলতে ইয়াত পঢ়ি গৈ পেলাই এতিয়ালৈকে ক'ত কি কৰি আছে আমি এতিয়ালৈকে গম নাপাওঁ আজি ইয়াতে দেখা পাইছে যে বহুতখিনি পাছ আউট হোৱা ব্যক্তি আচলতে বৰেণ্য ব্যক্তিসকল ইয়াতে আহি উপস্থিত হৈছে দেখি ভালো লাগিছে কিন্তু আমাৰ যি আচলতে এলুমনি মিট যিখন হ'ব অতীৰ্থ সন্মিলন তাত যিসকল মানুহখিনি আহিব তেতিয়াহ'লে গম পাম যে তেওঁ আচলতে আজি অসমৰ চুকে কোণে তেওঁলোকে গোটেইখিনি বিস্তৃত হৈছে তেওঁলোকে নিজৰ নিজৰ কামত কৰ্মদক্ষতাৰে ক'ৰবাত নহয় ক'ৰবাত এটা বিভাগত তেওঁ চম্ভালি হৈছে তেওঁলোকে গতিকে এইসকলক লগ পোৱাৰ আমাৰ এটা খুব এটা হাবিয়াস এটা আছে আৰু যিহেতু বিভাগৰ মুৰব্বী অধ্যাপক আমাৰ শৰৎ চন্দ্ৰ তালুকদাৰ ছাৰে শ্ৰদ্ধাৰ তেখেতে আমাক কৈছিলে যে আমি এখন এনেকৈ অনুষ্ঠান এটা পাতিব লাগে আয়োজন কৰিব লাগে কাৰণ কিয় যে আমি কাকো হয়তো আমি চিনি নাপাওঁ আমাৰ অগ্ৰজখিনিক আৰু অনুজখিনিও আমি লাহে লাহে চিনি নোপোৱা হ'ম কিন্তু যিহেতু মই 2017 চনত পাছ হৈ গৈছোঁ বা কৃষ্ণা বাইদেউ আছে কৃষ্ণা বাইদেউ 2016 চনত পাছ হৈ গৈছে গতিকে এই ক্ষেত্ৰত আমাৰ কিছু কৰণীয় আছে কাৰণ তাৰ কাৰণে আচলতে এই অনুষ্ঠানটো আয়োজন কৰা হৈছে আৰু লগতে এটা সুখবৰ যে আমি এখন স্মৃতিগ্ৰন্থ স্মৃতিগ্ৰন্থ এখন আমি আচলতে ইয়াত ইয়াৰ পৰা ওলাম আৰু নামটো আজি দিয়া হ'ব স্মৃতিগ্ৰন্থখনৰ নামটো কি হ'ব যিটো আছে ফাইনেল নামটো তাত বিভিন্ন ধৰণৰ শিতানত আমাৰ আচলতে লিখাবিলাক লোৱা হ'ব যিহেতু মই সেইখন সমিতিত আছোঁ গতিকে সেই যিখিনি কথাখিনি আছে সেইখিনি কথা আমি ডিছকাছ কৰিম আৰু লগতে যিখিনি আমাৰ নৱপুৰণি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক মই এটা ইয়াৰ পৰা অনুৰোধ কৰিছোঁ তেওঁলোকেও যাতে আমাৰ যিখিনি আমাৰ নামখিনি আছে তেওঁলোকে নিজৰ বুলি ভাবি পেলাই আমাৰ ইয়াতে আহি পেলাই আমাৰ লগত লগ হয় আৰু স্মৃতিগ্ৰন্থখনত যিকেইটা আমি বিষয় লৈছোঁ সেই বিষয়কেইটা তেওঁলোকে আচলতে লিখাবিলাৰ লগতে বাকী অন্যান্য কামতো যাতে সহযোগ কৰে আজি আমাৰ এই সতীৰ্থ সন্মিলনখনৰ আটাইতকৈ ভাল লগা কথা যে 1972 চনতে আমাৰ পৰা জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্টৰ পৰা এগৰাকী ব্যক্তি ডিগ্ৰী লৈ পেলাই ওলাই গৈছিল আৰু তেওঁক আজি আমি লগ পোৱাৰ সৌভাগ্য হৈছে আৰু তেওঁৰ পৰা আমি অকণমান জানিব বিচাৰিম বজালি কলেজক লৈ পেলাই তেওঁৰ কেনেকুৱা আবেগ অনুভূতি বা কেনেকৈ তেওঁ ইয়াতে আছিলে ডিগ্ৰী 3 বছৰত কেনেকুৱা কি হৈছিল যদি মনত আছে তেওঁৰ মনোভাৱ অকণমান জানিবলৈ আমি প্ৰয়াস কৰিম ছাৰ সেই সময়ত বজালি কলেজ দ্বিতীয় কটন বুলি কোৱা হৈছিলে আৰু সেই সময়ত যিখিনি শিক্ষাগুৰু আছিল তেখেতসকলে একদম ঘৰুৱাভাৱে আমাক হেৰি কৰিছিল মানে আমি ঘৰৰ নিচিনা ককাই ভাইৰ নিচিনা আমি আছিলোঁ বা আমাক তেনেকৈ শিক্ষাদান কৰিছিল আপুনি 72 ইয়াৰ পৰা পাছ কৰি ওলাই গ্ৰেজুৱেট হৈ ওলাই গৈছিলোঁ ওলাই যাই মই কোঅপাৰেটিভ বিভাগত কাম কৰিছোঁ 36 বছৰ আৰু 9 বছৰ কালতে গৈছোঁ কৰি এতিয়া মানে হেৰিয়াৰ আপুনি এলুমিনি মিট সম্পৰ্কে কেনেকৈ গম পাইছিল মই প্ৰথমতে নিয়মীয়া বাৰ্তাখন মই ৰেগুলাৰ পঢ়োঁ নিয়মীয়া বাৰ্তাত এটা মই এই হেৰি পাইছিলোঁ এডভাৰটাইজ পাইছিলোঁ পাই তাতে ফোন নম্বৰ আছিল ফোন নম্বৰত মই যোগাযোগ কৰিলোঁ যোগাযোগ কৰাতে বাবাহনো মোক মাতিল মই এদিন আহি গ'লোঁ মই আহি যাই ইয়াতে তেখেতসকলে মোক যথেষ্ট হেৰি কৰিছে আৰু আজিৰ মিটিংখনতো মোক মাতিছে সেইকাৰণে আহিছোঁ আৰু ছাৰ যেতিয়া আমাৰ এলুমিনি মিট হ'ব নৱেম্বৰ মাহত আপুনি আহিব বুলি আমাৰ আশা থাকিল মোৰ যদি শাৰীৰিক সুস্থ যদি থাকে যদি কৰিলে মোক অসুবিধা তাতে মই নিশ্চয় আহিব ছাৰ লগ পাম মই ইয়াৰ পৰা 1994 পাছ আউট বৰ্তমান মই ৰেলৱে ছাৰ্ভিচ কৰি আছোঁ আৰু যেতিয়া শুনিলোঁ এলুমিনি মিটৰ কথা আমি নষ্টাচি হৈ গ'লোঁ পুৰণা কথা মনত পেলাব গতিকে ভাল লাগিছে ইয়াতে আজি যদিও এক্সিকিউটিভ মিটিং আছিলে আমি নিজে ইণ্টাৰেষ্ট দি পেলাই আজি আহিছোঁ ইয়াতে ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক কৈছোঁ যে আমাৰ ইয়াতে পঢ়ি যোৱা এগৰাকী ছাত্ৰ বুলিয়ে ক'লোঁ বৰ্তমান এক ষ্টুডেণ্ট আৰু খুব ভাল পদত তেওঁ বৰ্তমান আছে তেওঁ লখিমপুৰৰ পৰা আহিছে এই সভাখনৰ কাৰণে তেওঁৰ লগত আমি অকণমান কথা পাতিবলৈ চেষ্টা কৰিম ছাৰ আপুনি কি ক'ব এলুমিনি মিট সম্পৰ্কে লগতে বজালি কলেজৰ লগত আপোনাৰ কেনেকুৱা সম্পৰ্ক আচলতে বজালি কলেজত পঢ়িছিলোঁ যদিও পাঠশালাৰ লগত এটা আত্মিক সম্পৰ্ক আছে তেতিয়াৰে পৰা
আৰু সেই সম্পৰ্কটো যোৱা সময়ছটো বজাই ৰাখিছো অন্ততঃ বছৰেকত এবাৰ হলো বা দুবছৰ মত এবাৰ হলো মই পাঠশালালৈ আহোঁ কলেজখন চাওঁ ফুৰো মানাহলে যাওঁ ঠিক এনে ধৰণে ঘূৰি ফুৰোতে মানে সদায় বজালিখন বা পাঠশালাখন মানে অন্তৰত লৈ ফুৰো এই পাঠশালাখনক মোৰ দ্বিতীয় জন্মভূমি বুলি ভাবোঁ তৃতীয়তে যেতিয়া গুৱাহাটী কলেজত পঢ়ি আছিলোঁ তেতিয়া ভাবিলোঁ যে গুৱাহাটীতনো কিমান দিন থাকিম কিমান থাকিম আমনি লাগিছে গতিকে এইবাৰ বজালিত পঢ়ি চাওঁ গতিকে বজালিলেহে এইবাৰ প্ৰথম দ্বিতীয়বাৰৰ বাবে মই আহিছিলোঁ তাৰ আগতে এবাৰ আহিছিলোঁ আহি মানে বজালি কলেজখন খুব ভাল লাগিলে পঢ়িলোঁ মই সোমাইছিলোঁ আমি 99 চনত কিন্তু আমাৰ বেটছটো আছিলে 2002 আমি 2002 চনত ইয়াৰ পৰা ওলাই গৈছোঁ আৰু ইয়াৰ যেতিয়া আমি শিক্ষাগুৰুসকলক মই প্ৰথমেই পাইছিলোঁ পাত্ৰচাৰক পাত্ৰচাৰৰ মই আৰ্টিকল পঢ়িছিলোঁ স্কুলত থাকোঁতেই তেতিয়া আছাম ট্ৰিবিউনে হওক বা দৈনিক অসমতে হওক পাত্ৰচাৰ ইমান ধুনীয়া অসমীয়া লিখে কিন্তু মই তেতিয়ালৈকে তেখেতক জনা নাছিলোঁ যেতিয়া ইয়ালৈ আহি মই প্ৰথম দিনা দেখিছিলোঁ এটা টুপী এটা হাতঘড়ী এডাল বেল মাৰি যিজন শিক্ষকে পঢ়ায় আৰু ইমান ধুনীয়া ধুনীয়াকৈ নোটবিলাক লিখে বেলেগ বেলেগ পৰিকাশত লিখে গতিকে পাত্ৰচাৰকলৈ মই ইমপ্ৰেছ হৈ গৈছিলোঁ পিছত পাত্ৰচাৰ এনেকুৱা হৈ গ'ল যে পাত্ৰচাৰৰ লগত মোৰ বন্ধুত্ব স্থাপন হৈ গ'ল পাত্ৰচাৰৰ লগত প্ৰথম মোৰ ইঞ্চিডেণ্টটো হৈছিলে কি পাত্ৰচাৰ এটা আৰ্টিকল মোক কপি কৰিবলৈ দিছিল আৰু কপি কৰোঁতে দেখিছিল যে ছাৰৰ বাক্য গাঁথনিটো অলপ দুৰ্বল গতিকে মই ভয়ে ভয়ে ছাৰৰ বাক্য গাঁথনিটো শুদ্ধ কৰি পিছদিনা ক্লাছত ছাৰক দি ক'লোঁ যে ছাৰ আপোনাৰ বাক্য গাঁথনি মই অকণমান খোকোজা পাইছোঁ গতিকে অকণমান শুধৰাই দিলোঁ আপুনি বেয়া নাপাব ছাৰ তেতিয়া ছাৰে মোৰ পিঠিত ঢকিয়াই কৈছিল খুব ভাল কাম কৰিছে খুব ভাল কাম কৰিছে হয় মোৰ বাক্য গাঁথনি অকণমান দুৰ্বল আছিল গতিকে তেনেধৰণে প্ৰথমে মোৰ পাত্ৰচাৰৰ লগত এটা সম্পৰ্ক স্থাপন হৈছিল পিছৰ পৰ্যায়ত বাকীসকল ছাৰৰ লগত বিশেষকৈ শৰৎ তালুকদাৰ ছাৰ বিপুল বৰ্মন ছাৰ ভূপেন তালুকদাৰ ছাৰ গতিকে তেখেতলোকৰ যিখিনি ক্লাছ বুলিয়েই নহয় জীৱনৰ যিখিনি আমাক শিক্ষা দিছিল সেইখিনি এতিয়া আমি বজাই আছোঁ গতিকে পাঠশালা এৰিব নোৱাৰোঁ বজালি কলেজ এৰিব নোৱাৰোঁ সেয়ে আজি ঢুকলি আহিছোঁ সুদূৰ লখিমপুৰৰ পৰা আমি আজি যি এটা মহৎ উদ্দেশ্য লৈ ইয়াতে সমবেত হৈছোঁ আৰু আমি আহি থকা দিনবোৰত আমি আমাৰ ল'ৰা ছোৱালীখিনিক লৈ ল'ৰা ছোৱালী মানে মোৰ নিজৰ ল'ৰা ছোৱালী বুলি মই যিটো অনুভৱ কৰোঁ আৰু আমাৰ যিখিনি অগ্ৰজ আছে তেওঁলোক আমাৰ যথেষ্ট সন্মানৰ শ্ৰদ্ধাৰ পাত্ৰ আৰু বাকী যিখিনি মই পাইছোঁ মোৰ শিক্ষা জীৱনত সেই ল'ৰা সেই ছাত্ৰ ছোৱালীখিনিক মই মোৰ নিজৰ ল'ৰা আৰু নিজৰ ছোৱালী হিচাপে মই ধৰি লওঁ আৰু এই যিটো আনন্দ সেই আনন্দটো এক বুজাব নোৱাৰা আনন্দ আৰু সেই দিশটো আমি ফলগতি কৰিবলৈ যোৱাৰ কাৰণে আমাৰ যিটো সতীৰ্থ সমন্বয় বা ন পুৰণি যিটো অনুষ্ঠান সেই অনুষ্ঠানটো আমি আয়োজিত কৰিছোঁ আহি থকা যিখিনি সময় সেই সময়খিনিত আমাৰ যিটো সহায় সহযোগ আৰু আন্তৰিকতা মই সকলোৰে পৰা যথেষ্ট পৰিমাণে কামনা কৰিছোঁ আৰু তেতিয়ালৈ আমি নিশ্চয় আমাৰ যিটো লক্ষ্য তাত আমি উপনীত হ'ব পাৰিম ধন্যবাদ এনেদৰে যথাসময়ত আমাৰ মিটিংখন আৰম্ভ হ'ল আৰু কাৰ্যসূচী অনুসৰি মিটিংখন আগবাঢ়ি গৈ থাকিল বিভিন্ন সিদ্ধান্ত লোৱা হ'ল বিভিন্ন প্ৰস্তাৱ দাঙি ধৰা হ'ল ভট্টদেৱ বিশ্ববিদ্যালয়ৰ ভূগোল বিজ্ঞান বিভাগে যিহেতু প্ৰথমবাৰৰ বাবে এই পদক্ষেপ হাতত লৈছে যে এখন সতীৰ্থ সন্মিলন আয়োজন কৰা যাওক তাক আমি সফল ৰূপ দিবলৈ বাস্তৱায়িত কৰিবলৈ যৎপৰ নাছি চেষ্টা কৰি যাম মিটিঙৰ মাজতে অকণমান চাহৰ ব্যৱস্থাও কৰা হৈছিল যথাসময়ত মিটিংখনৰ সামৰণি পৰিল আৰু আমি সকলোৱে ঘৰলৈ বুলি ওলালোঁ ভাল লগাখিনি এইবিলাকে আপোনালোকক কিছু কিছু অংশ দেখুৱালোঁ আৰু যদি কোনোবা এনেকুৱা ব্যক্তি আছে যিসকলে এতিয়ালৈকে গম পোৱা নাই যে ভট্টদেৱ বিশ্ববিদ্যালয় বা বজালি কলেজৰ জিঅ'গ্ৰাফী ডিপাৰ্টমেণ্টৰ পৰা পাছ কৰি ওলাই গৈছে আৰু তেওঁলোকে এলুমিনি মিটৰ খবৰ পোৱা নাই তেওঁলোকে কমেণ্ট কৰিব পাৰে বা আমি এনেকৈ যোগাযোগ কৰিম আপোনালোকে জাষ্ট ক'লে হ'ল যে ইয়াৰ পৰা পাছ কৰি আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ যাতে সকলোলৈকে এই বাৰ্তাটো যায় যে আমি এখন এলুমিনি মিট ইয়াতে অনুষ্ঠিত কৰিবলৈ ওলাইছোঁ আৰু এইখিনিতে মই কওঁ যে আমি ইয়াতে 2016-19 যেতিয়া ডিগ্ৰী পঢ়িছিলোঁ সেই ডিগ্ৰী 3 বছৰৰ গোটেই মেমৰিবিলাক এটা ভিডিঅ'ৰ জৰিয়তে আমি ৰাখি থৈ দিছোঁ আৰু সেই ভিডিঅ'টো আমাৰ লগৰ এজন ল'ৰা কৌশিক সাহা বুলি ৱেষ্ট বেংগলৰ পৰা আহিছিল পঢ়িবলৈ তাহাঁতে 3 জনে আহিছিল তাৰ কৌশিক সাহাই গোটেই মেমৰিবিলাক ৰাখি ৰাখি এটা ভিডিঅ' আকাৰত ইউটিউবত দি দিছে আৰু সেই লিংকটো মই দি থ'ম যিটো ভিডিঅ' চালে এতিয়াও আমাৰ চকু পানী ওলাই আহে আৰু আপোনালোকে সেই লিংকটো চাব পাৰিব গৈ পেলাই আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব বুলি মোৰ আশা থাকিল যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু মোৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল বাটনটো অন কৰি থৈ দিব যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' পোনপ্ৰথমতে চাবলৈ পায়